হেল্ল' এভৰিওৱান, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে চাগে। আৰু মই আজি আপোনালোকক আকৌ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ এটা নতুন এটা ভিডিঅ'লৈ। আজি পুৰা বেগ চেগ লৈ আৰু এফালে গৈ আছোঁ, এফালে গৈ আছোঁ মানে হেৰি হোষ্টেললৈ গৈ আছোঁ। আজি আমাৰ অনলাইন ক্লাছে হৈ আছিলে, এতিয়া অফলাইন ক্লাছ হ'ব আৰু হেনো। আৰু মোৰ হোষ্টেল ক'ত, মই ক'ত পঢ়ি আছোঁ, আজি ভিডিঅ'টোত চব দেখাম। আৰু মোৰ হাতত এইটো লেপটপৰ বেগটো লৈ আছিলোঁ। আৰু এতিয়া আমি বোকাখাত নে ক'ৰ পালোঁ জানো, কমাৰগাঁও দেৰগাঁও পাৰ হৈ আহিলোঁ অলপ দূৰ। এতিয়া চাহ খাবলৈ ৰখিছোঁ। আমি ৰাতিপুৱা 4:30-5টামানতে ওলালোঁ, এতিয়া 7 বাজিব হৈছে আৰু যাওঁ খাই লওঁগে ব'লক মোৰ লগতো। আজি আপোনালোককো ব'লক আৰু, মইতো সদায় লৈ গৈয়ে থাকোঁ আপোনালোককো। হালধিবাৰী মন্দিৰত সোমালোঁ, এই বুঢ়ীআই মন্দিৰত। মানে মই ভাবি আছিলোঁ সোমাম সোমাম বুলি, আহোঁতে ফল মূল কিবা কিবি দুটামান লৈও আহিছিলোঁ। মানে মই ইয়াতে ভাবোঁনে সোমাম বুলি, কিন্তু আগতে মানে ইমান সুবিধা আমি দিলে ন, মানে চুপাৰৰ পৰা অহা যোৱা কৰোঁতে। আজি সোমালোঁ, ভাল লাগিলে। হোষ্টেল পালোহি আৰু প্ৰথমৰ সেই ভিডিঅ'খন দেখিছে গম পাইছে মই তেজপুৰ ইউনিভাৰ্চিটিতে পঢ়ি আছিলোঁ, আছিলোঁ নহয় পঢ়ি আছোঁ। আৰু এতিয়া হোষ্টেল পালোহি, মোৰ বেডখন এইখন, মাহঁত পৰা বহি আছে আৰু এইফালে আৰু দুখন আছে। মানে পাছতকৈ ডাবল বেড হ'বগৈ, কিন্তু এতিয়া মানে কিবা এডজাষ্ট কৰিবৰ কাৰণে নেকি তিনিজনীকে থাকিব দিছে আৰু এটা ৰুমত কেইদিনমানৰ কাৰণে। আৰু মোৰ এইবোৰ মানে মন্দিৰত ফুট লওক ফুট একদম এনেকুৱা হৈ গৈছেগৈ আৰু। আৰু এতিয়া হোষ্টেলত আহিলোঁ, বস্তু চব ঠিক কৰিলোঁ, অকণমান আকৌ এফালে টাউনৰ ফালে ওলাই যাম, তাতে মোৰ সৰু সুৰা বজাৰ দুটামানো কৰিবলৈ আছে। আৰু মই ইমান দিনৰ পৰা মানে আচলতে মই ভিডিঅ'বোৰত কওঁ যে অনলাইন ক্লাছ হৈ আছে, কিবা হৈ আছে, কিন্তু আজিলৈকে মোৰ এনেই কোৱা হোৱা নাছিলে মই ক'ত পঢ়ি আছোঁ, মানে কোনখন ইনষ্টিটিউটত কাৰ অনলাইন ক'ৰ অনলাইন ক্লাছ কৰি আছোঁ। তো মই তেজপুৰ ইউনিভাৰ্চিটিতে পঢ়ি আছিলোঁ, চৰি আছোঁ। আৰু এতিয়া হৈ গ'ল আৰু, মই পাছত কথা পাতিম। এতিয়া যাওঁ, মাহঁতো যিহেতু আকৌ যাবগৈ, মোৰ দৰকাৰী বস্তু দুটামান আছে সেইকেইটা লৈ আহোঁ। নাটক শিল্পীয়ে কৰে, হা, এই টেগ লাইনবোৰ, এই অভাৰপথবোৰ খুলি থৈ আহিবি, নাটক ডেডিকেশ্যনৰ বস্তু, ইয়াত শ্ৰদ্ধা কৰা যায় মানুহে। ইমান অথনি মাহঁত যোৱাৰ পাছত আৰু মই তেনেকৈ একো ভিডিঅ' নকৰিলোঁ। মানে সেই অকণমান বেয়াও লাগিছিলে, ইমান দিন ঘৰত থাকিছিলোঁ, তাৰপিছত এতিয়া আকৌ ঘপককৈ হোষ্টেল অহা মেলা, সেইকাৰণে বেয়াও লাগিলে। মানে অলপ সময় ধৰক ৰুমতে থাকিলোঁ আৰু, আৰু তাৰপিছতে এইফালে কেণ্টিনৰ ফালে ওলাই গৈছিলোঁ। আৰু মানে মোৰ বস্তু দুটামান ল'ব আছিলে, তলা ল'ব আছিলে, সৰু সৰু তলা, সেই তেনেকুৱা সৰু সুৰা বস্তু দুটামান ল'ব আছিলে আৰু। মানে বাহিৰত যাওঁতে মই পাহৰি থাকিলোঁ ল'বলৈ, সেইখিনিকে ল'বলৈ মেলিবলৈ গৈছিলোঁ। তাৰপিছতে ইয়াত মানে ভাৰ্চিটি উইক চলি আছে, আমি সেই ভাৰ্চিটি উইকৰ টাইমতে আহিছোঁ এতিয়া, মানে আমাৰ বেটছৰ গোটেইখিনি। চ' আমাৰ লগৰে এটাই নাটকত মানে নাটক কৰিছিলে আৰু, তাৰ হোষ্টেলৰ ফালৰ পৰা সেইবোৰ চাবলৈ মেলিব গ'লোঁ আৰু ভাল লাগিলে। মানে ফাৰ্ষ্ট টাইম আহিয়ে মানে এনেকৈ চাব মেলিব পাইছোঁ ন, গোটেই লগৰখিনিৰ লগত একেলগে একদম লাইন পাতি বহি লৈছোঁ। ব্লগত নি কৰিম বুলি ভাবিছিলোঁ, কিন্তু মানে আজি ফাৰ্ষ্ট টাইম চবকে লগ পাইছোঁ, কথা বতৰা পাতোঁতে মানে মোৰ তেনেকৈ টাইমটো গুচি গ'লগৈ, সেইকাৰণে অথনি মই ব্লগ নকৰিলোঁ আৰু সিহঁতক লগ পাওঁতে। ত' আৰুতো আছোৱেই বহুত দিন ন, পাছত আৰু ভিডিঅ' চিডিঅ' বনাম তেতিয়া। আজি এতিয়া 9:00 বাজিব হ'ল, এতিয়া যাওঁ খাবলৈ। মানে অলপ এতিয়া মানে ডিনাৰ টাইম ষ্টাৰ্ট হ'ল ন,
যাওঁ আৰু হাজি ব্লগটো মই এতিয়া এতিয়াই সামৰিছোঁ আৰু দীঘলীয়া নকৰোঁ আৰু চাই যদি ভাল পালে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বাই বাই মই লগ পাম ইউনিভাৰ্চিটিৰ পৰাই আকৌ ইউনিভাৰ্চিটিৰ পৰাই কৰা মোৰ অন্য ভিডিঅ'ত আৰু মোৰ গুৱাহাটী যে কৈছিলোঁ সেই গুৱাহাটীৰ ভিডিঅ' মোৰ দুটামান দিবলগীয়া আছিলে কিন্তু মই মানে ইয়ালৈ আহিলোঁ কাৰণে ভাবিছোঁ যে এই ভিডিঅ'টো আৰু লগতে এতিয়া যেতিয়াই আহিছোঁ তেতিয়া কৰি দি দিওঁ গুৱাহাটীত থকাও তিনিটামান ভিডিঅ' থাকিলে মই পাছত দি দিম আজিলৈ বাই বাই।